শ্ৰীমন্তদা আজি কিমান দূৰ যাব পিছফালে কাক লৈ আহিছে এইটো কাকো অনা নাই পাছফালে মই কাকো অনা নাই লম্ভিছে আজি লম্ভিছে সোনকালে পটাপট যাব লাগে আৰু মূৰত হেলমেট এহাতে পানী বটল এহাতে আকৌ এটা পাৰ লৈ আহিছে আজি ডাইনিক লগ পাইছোঁ আহা আহা বুলি কৈছোঁ কি আহি এটা মোবাইল ভাঙি পেলাম কিন্তু কৈ দিছোঁ আহা কি মানে কি দেখা নাই নে কি মাৰি আছোঁ য'তে মানে দিনটোত এশটা হ'ব লাগিব এক্সাৰচাইজ কৰা জেগা নাথাকে য'তে ত'তে পাৰি বেলেগ এক্সাৰচাইজ দিছে 150 চাত পাৰি আৰু তাতকৈ নোৱাৰি মৰ্ণিং ৱাক কৰি একেবাৰে ঘামি জামি আহি কিনে এয়া হোটেলত ৰুম পালোঁ আৰু ৰুম পাই কিনে তাৰমানে অলপমান ফ্ৰেছ হৈ এতিয়া আৰু বজাৰত ওলাই যাম আজি মানে সাপ্তাহিক বজাৰ আৰু এই বজাৰ বুলি ক'লেই মানে এই যে লোকেল বজাৰ বস্তুবিলাক ওলয় ইমান ভাল লাগে চাই নিজে কিনো বা নিকিনো ডাঙৰ কথা নহয় কিন্তু যে এই ভেৰাইটিজ বস্তুবিলাক আহে ঘৰুৱা বস্তুবিলাক বিৰাট ভাল লাগে চাই আৰু সদিয়াৰ বাজত দেখছি না এইটো কি ধুমা কল দিলে বা পাও আচৰিত তাৰপিছত আৰু বিভিন্ন ধৰণৰ বস্তু ওলছি ৰ'ব এইগিলাখান হৈছে ৰাঙালেও মানে মই কিবা বেলেগ বস্তু বুলি ভাবিছিলোঁ আৰু সদিয়াৰ বাজাৰখনত কিন্তু এটা বস্তু ভাল তাৰমানে কি হৈছে তাৰে দোকান গেলাখনত আপোনাৰ ধুনীয়া ডিচিপ্লিন আপুনি যিটো লাইনত যি বিচাৰে সেয়ে পাব মোৰ মানে কিবা এটা কাপোৰ চিলাই কৰিব লগা আছিল নাটকৰ তাৰপিছতে আহিলোঁ এইটো মানে দৰ্জিৰ লাইন এতিয়া মানে চব দৰ্জিৰ দোকান গেলাখান পায় তাৰপিছত এই দৰ্জিখনত অকণমান কাপোৰ চিলাব দিলোঁ দিয়াৰ সময়তে আমি অলপমান ঘূৰি পাকি বাজাৰখন চালোঁ বেগ গেলাখান চাওকচোন ধুনীয়া ধুনীয়া বেগ ল'ব ইচ্ছা যায় কিন্তু এতিয়া লৈতো লাভ নহ'ব আৰু ৰিলছ নবনাই ইয়াতে কি ৰিলছডাল বনাম বজাৰ চাই আছোঁ ভাইৰেল নহয় ভাল লাগিছে ভাইৰেল নহয় ইমান ৰিলছবোৰ বনালে একোডাল নহ'লে মানুহে নাচায় আমাক চাব দিব লাগিব ডেইলি দিব লাগিব তাৰপিছতে আৰু বজাৰৰ পৰা মাংস লৈ কলডিল লৈ আমি এই আহি আছোঁ ৰুমক লৈ মানে আজি কলডিলেদি মুৰ্গীৰ মাংস আৰু লগত বিলাহীও দিব আৰু আমি কলডিল আৰু মাংস লৈ আহোঁ মানে বিদ্যুতে মানে অলৰেডি কিবা কিবি যোগাৰ কৰিয়ে থৈ দিছে এই আলু কাটছি বিলাহী কাটছি আদা নহৰু চব কৰি থৈ দিছে দি কিনে এতিয়া আৰু লৈ গৈছোঁ চাদৰ ওপৰত লগিন বনাবৰ কাৰণে অলপমান জেগাখিনি লেতেৰা হৈ আছে ৰ'ব পাৰে চাদৰ ওপৰততো উপায় নাই ইয়াৰ আৰু চাওকচোন আমাৰ গেছৰ মানে কি হ'ল বাৰ্ণাৰটো তাৰমানে ভাঙি গ'ল ভাঙি যোৱাৰ কাৰণে এই লোৱা তিনডাল আনি এনেকৈ তাৰমানে যোগাৰ কৰি লৈছোঁ তাৰপিছত আৰু আঞ্জা বনাই খাই এই আহিলোঁ গধূলি পেণ্ডেলো শেষ হৈ আহিছে আৰু বিহু হৈছে যিহেতু একদম বক্সত চবেই আৰু ফূৰ্তি কৰি আছে ময়ো তাতে গ'লোঁ ফূৰ্তি কৰিলোঁ অলপমান তাৰপিছতে আৰু বেল মাৰলাক ৰ'ব ছেকেণ্ড বেল আৰু এটা বেল আছে আৰু আৰম্ভ হৈ হ'ব বিহু লাগিছে আৰু বেছি নাই 7 দিন আহিলে 7 দিন বঢ়িয়া বিহু লাগিছে বিহু আহিলে বঢ়িয়া বিহু আহি How are you? সোনকালে আমাৰ মানে এই নৃত্যশিল্পী পিংকুৰ মানে গাটো বয়া সেইটো কাৰণে কিবা চিকিৎসা কৰি আছে আমি সবে মানে অলপমান পইচা উঠাই দিছোঁ আৰু আজিৰ ভিডিঅ'টো এনেকৈ শেষ কৰি দিয়ক আশা কৰোঁ ভিডিঅ'টো ভাল লাগিছে পিংকুক কথা দিব লাগিব আশা কৰোঁ ভিডিঅ'টো চাই ভাল লাগছে যদি ভাল লাগছে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব নাপাহৰিব ফেচবুকত চালি ফ'ল' কৰিব ইউটিউবত চালি ছাবস্ক্ৰাইব কৰি দিব পুনৰ নতুন ভিডিঅ'ত লগ পাম দিয়ক তেতিয়ালৈকে বাই বাই